কিবা খুন্দ পৰা ফিল্ডত তাকে চাওঁ বোলা। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আছোঁ বাজি হোটেলৰ ওচৰত সবৰে পিছফালে। তো বোলক মোৰ সৈতে ঋতুৰ বাক চাবলৈ। বহুত দূৰ আছে ষ্টেজটো পাবলৈ, কিন্তু খালি গান হৈ শুনি আছো। ষ্টেজটো পাবলৈ বহুত দূৰ। গাড়ী, তেতেলি, বাইক, স্কুটি, পাপ, এইটো ষ্টেজটো বহুত দূৰ আছে। ওচৰত যোৱা নাই, এতিয়াও যাই আছো। বহুত মানুহ হৈছেতো। যাই আছো ওচৰত ৰ। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ভিডিঅ'টো বাৰু চাব আহিলোঁ, চালোঁ অলপমান দুই তিনিটা গান। চ' ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। বাই বাই। এইটো আছে মোৰ গাড়ীত আহি পালোঁ যে যাওঁ। ত' ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। তেনেহ'লে লগ পাম আৰু নেক্সট এটা ভিডিঅ'ত। বাই বাই।